দিছো এখন বেলেগ মেট্রোত এতিয়া আৰু তাৰ পৰা নামিলো নামি এতিয়া আৰু আমাৰ জিকন হয় ইন্দ্ৰানগৰ যা এণ্ড গাইছ এখিনি উঠি আহোঁতে ভাগৰি পৰিছোঁ মানে ইমান দিন খোজকাঢ়ি তেনেকুৱা অভ্যাস নহয় গৈছে ইয়াতে অহাৰ পিছত বাকী ভিউটো এবাৰ চেক কৰিব পাৰে मोर आगत एटा एनेका धुनिया एटा प्लेस आसे ता जाय बारो भालदरे देखाम तार आगते इयार पुरा एबार देखालो ए फिनिस तो हे गाइस मोर एनोटा नतुन भिडियो आपना लगे सकलके स्वागतम जनाइसु बहुत केटा दिनर पिसत आरो एटा नतुन भिडियो लयाहिलु आपना लगे माने की होल इयाते हार पिसत एनेका कामर प्रेसर टाइमे नपाइसु तो आज हाफसुटी मारि कामर पर कारण आज एट ब्लग बनम मानने भाई तो एर लगर कईजान जा देखा पैसे ना उलंग फार्ष्टते ड्रेस आप कर लो रेडी हो लो तार पास कत जाए सक और बहुत कटा दिन मजद जी भिडिओ आनी अलमान सपोर्ट सपोर्ट कर शेयर मार जी पारे चेनेल तो नतुन कर सबसक्राइब कर रखी सोकाले ड्रेस आप कर लो तार पास लग पाई लेट स्टार्ट दि भिडिओ तो हाई हेलो नमस्कार वेलकाम बेक टू माई यूट्यूब चेनेल इंगे दिखे चाहिए एंड गाइस फाइनली रेडी हो गलो सबरे पूरा धुनिया करी गा धुआ गा मॉर्निंग धुई के ड्यूटी गुस गा सा धुआ ना परफ्यूम मार एकदम पूरा बढ़िया बाकी जगहखिनि अलग सलग जिस मोर इंस्टाग्राम आसे गम पाए बार मोर रील्स बना प्लेस तो इतने धुनिया मोबाइल तो थोड़ी एक तो बेकग्राउंड भ्यू तो है रील्स पूरा टगा टक बाकी एतिया आमार प्लेन तो लालबाग जो पार्क एन आम इार बेसि दूर है और इफाले मिलन राय ठीक है ना ठीक है एकदम बढ़िया हम घूमने जा रहा पूरा फुल एक्साइटेड है पूरा फुल एक्साइटेड और नेपालर है मिलन ई अखमिया ना जाने हिंदीत কথা পাতো বাকি সকেটা তেনে আৰু কেজনমান আৰু যাব দেখুৱাই আছো বাকি এটা আমি অটো বুক কৰিম অটো বুক কৰি যাও আৰু লালবাগ গৈ আছো কেনেকুৱা হয় কি হয় ভিউ কম নাব সাউ কোড কি কেনেকুৱা কি ভিডিও হয় যেহেতু বহুত কেইদিনৰ পিছত আৰম্ভ কৰি আছো অলমান হৈ দিওকচোন গাইস নাকি চাই থাকো और गाइस अथनीते रूमर पर नामी बट आम अटो बुक हुआ ना तो इतना लाइन पर एन हे करूँ और एन अटोर आम जा पाँच जन के बाद कि कर क्या करेगा नहीं जाएगा बीस माने ज्यादा बोल रहे क्या अलमान मिला चिला लग रो तक देखा कि है एंड गाइस फाइनली बही गलो अटोत सबसाइडे पूरा धुनिया कर इहते बहि गई से बाकी गमे पाए बेंगलोर ट्राफिकर कथा फाइनली ट्राफिक साफिक पूरा फाली चिरी आही पाई गलो ओ सॉरी इपिने न होय एपिने या आगत सब लालबाग हेलो गाइस यार फॉलो करो लाइक करो कमेंट करो कैसा लगता है हम आज घूमने के लिए आया है एक काम कर 200 रुपए दे और 50 रुपए काट ओवर एक्टिंग के वजह ओवर एक्टिंग का गाइस 50 रुपए काटना पड़ेगा बाकी आही पाई गलो लालबाग बोटानिकल गार्डन एटा याते कोबा टिकट काटे इधर से ठीक है इतना तक टिकेट काटिल टिकेट काटि भर सोमा भर कि देखा और जीत मैं निजे फार्ष्ट टाइम आईना यारे इतना गाइस डोन हेन मानु और नेपाल डोन गाइस ये ना जीवन टिकेट काटिल रहा कि टिकेट 30 रुपीस न कटि लार पद सुम सुम एंड गाइस आही पाई गल सॉरी पोरियो गिसिले और बेसी न होय रुपीस 30 रुपीस करी पर पर्सन 150 आमार पाच जनर तो एटा फुमाई जाओ ले लो दे देना उधर फुमाई जाय केने देखो आस एंड गाइस कोर जंगलर माजो फुमाई दिसि हा ए कि एटा फुमालु है जस्ट साइलो आरो किमान की देखो आरो
অলমান আগত যায় মে বি কিবা ভাল চাব বাৰু হয় নাই এতিয়া হেতু কাৰণে আপোনালোকে চাই থাকিব লাগিব ভিডিওটো চাই থাকিলে গম পাব এন্ড গাইজ মোৰ আগত এটা এনেকুৱা ধুনীয়া এটা প্লেস আছে তাত যায় এবাৰো ভালদৰে দেখুৱাম তাৰ আগতে ইয়াৰ পৰা এবাৰ দেখুৱালো এই ফিনিশ্ব এই ফিনিশ্ব এইটো ক্যা কৰেগা চল বনা ক্যা বনেগা তো তোৰা তেৰা হটা উসি বাদ মেৰা ক্যা ক্যা মেৰা ক্যা মেৰা হটাইগা গাইজ একদম তাত যাই লও তাত গৈ কেনে দেখুৱাইছো চাই তেৰা ভিডিও হটা না এন্ড গাইজ আমি এতিয়া ওপৰৰ ফালে উঠি যাম আই ডোন্ট নো কি আছে ওপৰত লেটস সি এনে প্লেস টু ভালে লাগি আছে তুম লোক তো পেলে আয়া না হ্যাঁ আয়া ভাই কি আচ্ছা এনা প্লেস আছে হ্যাঁ আচ্ছা ও দি গো আর ঘুমনি গান এটা আর সাউক এটা বস্তু আপনা লোক কই দিউ মই ইয়াতে যেটা আমি রুমর পড়া লাইছিল তেতিয়া পুরা রোড দি আছিল আর অকন মান মন্দির আছে অকন মান পার হই আহার পিছত বরখন দিব আরম্ভ কৰিল মানে মোৰ এক্সৰ মনটো তেনেকৈ আছিলে কেতিয়া ৰদ দিয়ে কেতিয়া বৰখন দিয়ে গম নাপাওঁ বাকী এইবিলাক হিলবিলাক কাটি কাটি চিৰি বনাই দিছে আৰু ওপৰত এই পিনে এটা মন্দিৰ আছে তো তালৈ যাম আমি তাৰ আগতে ওপৰলৈ গৈ লওঁ আৰু ভিউটো ইয়াৰ পৰা চাওক এইখিনি উঠি আহোঁতে ভাগৰি পৰিছোঁ মানে ইমান দিন খোজকাঢ়ি তেনেকুৱা অভ্যাস নহৈ গৈছে ইয়াতে অহাৰ পিছত বাকী ভিউটো এবাৰ চেক কৰিব পাৰে ধুনীয়া বতাহ চতা দি আছে আৰু ৱেডাৰটো একদম পুৰা জেক বাকী ভিউটো এবাৰ এনজয় কৰি লওক আৰু এইপিনে আমাৰ এটা মন্দিৰো আছে তাতো যাম যিহেতু আগতেও ক'লোঁ তো লেটছ সি কিমান কি দেখুৱাব আৰু কি দেখুৱাব নোৱাৰোঁ আহি থাকক গাইজ যিটো বস্তুৰ ভয় আছিল সেই বস্তুটো আহি গ'ল চবৰে বৰষুণ অলপমান জৰি দি আছিল আৰু যিহেতু এইটোৰ কথা কৈ আছিলোঁ তো এইটো কিবা ৰ'ব অকণমান ক'ৰবাত হেৰি কৰিলোঁ বহুত জৰে দি আছে বৰষুণ তাৰপিছত ভালদৰে কৈ আছোঁ মানে এইটো কি হয় মই ভালদৰে তেনেকৈ গম পোৱা নাই ইয়াতে লিখা আছে তো ইয়াতেও লিখা আছে ধুনীয়া কৰি এইখিনি বাৰু আপোনালোকে স্কিপ কৰি পঢ়িব পাৰে বাকী ওচৰত আহিটো ভালেই লাগিছিলে চাব পাৰে মানে ইয়াৰে ৱেডাৰ একদম কি ক'ব আৰু হঠাৎ ৰ'দ হঠাৎ বৰষুণ আৰু প্লেচটো পুৰা ধুনীয়া আছিল কিয় লিখা ইয়াৰ পেপচি মাউণ্টেইন ডিউলে না চাই থানা ডেৰকি মাকি এক্সেঞ্জ হে কি নাই খতম আমি সেইপিনেদি উঠি আহিছিলোঁ এতিয়া এইপিনেদি তলত নামি যাম আৰু এইপিনে আগতেও যোৱা অলপমান প্লেচ আছে তো চাওঁ বতৰটোৱে কয় কি কৰি যায় আৰু কাৰণ আকাশখন পুৰা ক'লা হৈ গৈছে অ' গাইছ মোৰ এক্সৰ মনটোৰ দৰে হা কি কবি আৰু বাকী এইপিনে অহা বেলেগ একো কাৰণ নাই ৰ'ব গাইছ এই অলপমান মানে হালকা হ'ব কাৰণে ৰ'ব গাইছ এন গাইছ যি দেখিছোঁ ইয়াৰ পৰা ওলাই যোৱাটোৱে ভাল কাৰণ বৰষুণটো কমে আৰু আৰম্ভ কিয় দেখাইগা ব্ৰ উসমে ভি সাবস্ক্রাইব করো লাইক করো কমেন্ট করো ঠিক আছে আজ আম ঘুমনে কে লিয়ে আয়ে বারিশ হো রা হা থোড়া থোড়া হো রা ও ভি হাম লোক মে ছোড়া বারিশ মে ঠিক আছে ওকে গাইস তো এইটা কইছিল ইয়ার পর ওলাই যায় ভাল কারণ বরখন নকমে অলমান কমে যায় আর আরম্ভ হয় তো সাবো পারে কেনে কয় বরখন আহিছে গম না পাই বারু ক্যামেরা ডিমান বাইরে ওলাই যাও লেটস সি আর কি করিব আর কি করিব না আর ইয়াতে আর অলমান দেখাবলগিয়া জায়গা ছিল এইবিলা তো এইবিলাক আৰু নেক্সট টাইম কেতিয়াবা যদি আহোঁ তেতিয়া আৰু দেখুৱাই দিম নে কি কয় এতিয়া এনেকৈ এডজাষ্ট কৰক বাকী ভিউটো একদম পুৰা মজা আছিলে আৰু এতিয়া ওলাই যায় ক'ত যোৱা হয় চাই থাকিলে আপোনালোকে গম পাব চাই থাকক বাইছ মেইন চাবলগীয়া জেগা এইপিনেহে আছিলে এইবিলাকহে আছিলে এতিয়া আন্ধাৰে হৈ গ'ল আন্ধাৰ ইমান জলদি ইয়াত নহয় মানে বৰষুণটো আহি গ'ল ন হঠাৎ বৰষুণ অহাৰ কাৰণে আন্ধাৰ হৈ গ'ল বাকী এইপিনে বহুত চাবলগীয়া জেগা আছিলে আৰু সেইপিনেও আছে তো চাব পাৰে আগত যদি গ'লোঁ হয়
আমি মানে তাত ৰখি গলো, তাৰে ভিউটো ধুনীয়া আহিছিল, তো তাতে ফটো চটো ক্লিক কৰি মেলি একেবাৰে ভিডিঅ' চিডিঅ' বনাই ললো। তো কি কৰিব আৰু, ভাগ্যখন মানে এই ঘড়িটো এনে পিন্ধি আহিছো গাইজ, মোৰ নিজৰে সময়টো বেয়া চলি আছে, হ্যাঁ তাতে আৰু ঘড়ি পিন্ধি কি হ'ব, এতিয়া বৰষুণটো নকমে, তো বাহিৰত ওলাই যাওঁ, বাহিৰত ওলাই যাই মেলি কি হয় কি নহয় চাওকচোন। ঐ এইপিনেও চাবলগীয়া, এইপিনে চাওক, আগত চাওক, এইপিনে আছিলে কিবা কিবি চাবলগীয়া, কি কৰিব আৰু উপায় নাই। হাফ এন আৱাৰ মান হ'ল আমি ইয়াতে মানে ৰখি গৈছিলোঁ বৰষুণ দিয়াৰ কাৰণে, আৰু ইয়াতেও কিবা কিবি বনাইছে, হাফ এন আৱাৰৰ পৰা ষ্টিল এতিয়ালৈ বৰষুণ কমাই নাই, এইপিনে বাহিৰত চাব পাৰে দি আছে, চাব পাৰে। সেই ভিডিঅ'টো আৰম্ভ কৰিলে ৰ'দ বতাহ বৰষুণ গোটেইখিনি বাদে দিং নেকি গাইজ, এগলাখান কৰা আৰু কি ভাবছে গম পাইছোঁ গাইজ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই কৈছিলোঁ যে মই গা চা নোধোৱা কৰি ৰেডি হৈছোঁ, তাৰ মানেতো এইটো নহয়, ইমান জোৰে বৰষুণ দিব আৰু মোক এনেকৈ এনেকৈ গা চা ধুৱাই থৈ যাবি হা, এই অৱস্থা ভিডিঅ' বনাবাহি, দেখিছা না কুকুৰ ভিজা দি ভিজছোঁ গাইজ, এই অৱস্থা। বাকী এতিয়া আমি সঁচা কথা ক'ব হ'লে ইয়াতে ৰাস্তা পাহৰি গৈছোঁ কোন চাইড দি সোমাইছিলোঁ, কাৰণ বহুত জোৰে বৰষুণ দিছে, এতিয়া অলপ চলপ কমিল। বাকী এতিয়া মেট্ৰ' ষ্টেচনৰ কাৰণে আমি গৈ আছোঁ আৰু ৰাস্তা চাওক না, পুৰা পানী পানী আহিছে, দিয়ক গাইজ ইয়াৰ পৰা ওলাই লওঁ, তাৰপিছত লগ পাই আছোঁ। আৰু গাইজ ইয়াতে আমাৰ টিকেট কাটা হৈ আছে, ক'লৈ যাম আমি, ইন্দ্ৰানগৰ, ইন্দ্ৰানগৰলৈ আমাৰ টিকেট কাটিব, ইয়াৰ পৰা এতিয়া আমি আমাৰ টিকেট আৰু গাইজ সেইটো টিকেট মানে ইয়াৰে কইনছ, তো এইটো দি কেনে আমি এতিয়া যাব লাগিব। অ'কে গাইজ মানে এন্ট্রি পাস, মেট্ৰ'ৰ ভিতৰত আছো আৰু এনেকুৱা মানে কি ক'ম, মানুহৰ অৱস্থা চাব, কিবা কৰি থাকিব পাৰিছোঁ আৰু গাইজ, ইয়াতে ভিডিঅ' বনোৱাটো দূৰৰ কথা, মোবাইল ওলাব ভয় লাগে, যদি টানি লৈ যায় যাব না মোৰ আধা ঘণ্টা, কি কৰিবি তেতিয়া, চাবি ভিডিঅ' ভালদৰে, আমি ইন্দ্ৰানগৰত নামিম, তাৰপিছত ভালদৰে লগ পাইছো আৰু বহুত মানুহ মানে সেইটো এন গাইজ। মেট্ৰ'ৰ পৰা নামি এতিয়া আমি গৈ আছো ৰুমত, আৰু চাব আৰু এমে মানে খোজকাঢ়ি গৈছো, কিয়নো মেট্ৰ' ষ্টেচনৰ পৰা আমাৰ ৰুম বেছি দূৰ নহয়, তো ইয়াৰে ছিগনেলত ফাঁচি মানে জামত ফাঁচি থকাতকৈ আমি সিমান দেৰি গৈয়ে পাম, আৰু যিসকলে বেংগলোৰত থাকে সেইসকলে গমে পায় ইয়াৰে ট্ৰাফিকত কেনেকুৱা ফাঁচিব লাগে আৰু, সেইটো কাৰণে বেছি দূৰ নহয় আমাৰ, মে বি ফাইভ মিনিটছ লাগিব। তো আজি ভিডিঅ'টো প্ৰায় এইখিনি আছিল, বাকী চেনেলটো নতুন কৰি আহিলে ছাবস্ক্ৰাইব কৰিব, লগ পাইছে এটা বেলেগ দিনত এটা বেলেগ ভিডিঅ'ৰ কাৰণে লৈ, তেতিয়ালৈ বাই বাই, জয় এফ। এইবিলাক চাব আহিছিলোঁ।